Namaskar, Assamese Sikile channel lo sagatam janaisu. Ajir video tur prathom prashno tu hol Khilafat andolan kone arambha korisil. Tolor option number bitorial shuddho answer hol option A Bharator Mogol hokole. Bharator Mogol hokole Khilafat andolan arambha korisil. Option A hol yar shuddho answer. Next question. নিম্নলিখিত কোন চনৰ আইনে ভাৰতৰ দাখত্তৰ বিলুপ্ত কৰিছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ আনসারটো হ'ল অপচন বি 1833 চনৰ আইন 1833 চনৰ আইনে ভাৰতৰ দাখত্তৰ বিলুপ্ত কৰিছিল অপচন বি হ'ল ইয়াৰ শুদ্ধ আনসার পিছৰ প্ৰশ্ন কোন চনত সৰ্বভাৰতীয় কৃষক সভা গঠন কৰা হৈছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ আনসার হ'ল অপচন এ 1937 চনত 1937 চনত সৰ্বভাৰতীয় কৃষক সভা গঠন কৰা হৈছিল অপচন এ হ'ল ইয়াৰ শুদ্ধ আনসার নেক্সট কুৱেশ্চন কোনখন চহৰ প্ৰথম বৌদ্ধ পৰিষদত অনুষ্ঠিত হৈছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ আনসার হ'ল অপচন বি জয় হলমেৰ জয় হলমেৰ চহৰ প্ৰথম বৌদ্ধ পৰিষদত অনুষ্ঠিত হৈছিল অপচন বি হ'ল ইয়াৰ শুদ্ধ আনসার বিছৰ প্ৰশ্ন কোন চনত কলকাতাত ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা হৈছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ আনসার হ'ল অপচন এ 1828 চনত 1828 চনত কলকাতাত ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰা হৈছিল অপচন এ হ'ল ইয়াৰ শুদ্ধ আনসার নেক্সট কুৱেশ্চন নিম্নলিখিত কোনটো সত্যমেব জয়তে বাক্যাংশটোৰ উৎস তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ আনসার হ'ল অপচন চি মুণ্ডা কোপানীঘাট মুণ্ডা কোপানীঘাট সত্যমেব জয়তে বাক্যাংশটোৰ উৎস অপচন চি হ'ল ইয়াৰ শুদ্ধ আনসার পিছৰ প্ৰশ্ন আগ্ৰাৰ তাজমহল শ্বাহজাহানে কাৰ নামত নিৰ্মাণ কৰিছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ আনসার হ'ল অপচন এ মুমতাজ আগ্ৰাৰ তাজমহল শ্বাহজাহানে মুমতাজৰ নামত নিৰ্মাণ কৰিছিল অপচন এ হ'ল ইয়াৰ শুদ্ধ আনসার নেক্সট কুৱেশ্চন মহাত্মা গান্ধীৰ জন্ম কোন চনত হৈছিল তলত অপচন দিয়া আছে এ 1879 চনত বি 1869 চনত চি 1889 চনত ডি 1899 চনত এই অপচনসমূহৰ ভিতৰত শুদ্ধ আনসার হ'ল অপচন বি 1869 চনত 1869 চনত মহাত্মা গান্ধীৰ জন্ম হৈছিল পিছৰ প্ৰশ্ন বিম্বিসাৰ কোন ৰাজবংশৰ ৰজা আছিল তলত অপচন দিয়া আছে এ হুংগ বি মৌৰ্য চি হৰিয়ংকা ডি নন্দা এই অপচনসমূহৰ ভিতৰত শুদ্ধ আনসার হ'ল অপচন চি হৰিয়ংকা বিম্বিসাৰ হৰিয়ংকা ৰাজবংশৰ ৰজা আছিল অপচন চি হ'ল ইয়াৰ শুদ্ধ আনসার নেক্সট কুৱেশ্চন সংবিধান সভাই কেতিয়া ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত গ্ৰহণ কৰিছিল তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ আনসার হ'ল অপচন এ 24 জানুৱাৰী 1950 চনত 1950 চনৰ 24 জানুৱাৰীত সংবিধান সভাই ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত গ্ৰহণ কৰিছিল অপচন এ হ'ল ইয়াৰ শুদ্ধ আনসার পিছৰ প্ৰশ্ন বাল গংগাধৰ তিলকক কোনে ভাৰতীয় অস্থিৰতাৰ জনক বুলি অভিহিত কৰিছিল তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ আনসার হ'ল অপচন বি ভেলেণ্টাইন চিৰল ভেলেণ্টাইন চিৰলে বাল গংগাধৰ তিলকক ভাৰতীয় অস্থিৰতাৰ জনক বুলি অভিহিত কৰিছিল নেক্সট কুৱেশ্চন আকবৰে প্ৰথমতে দক্ষিণ ভাৰতৰ কোনখন ৰাজ্য আক্ৰমণ কৰিছিল তলত অপচন দিয়া আছে এ আগ্ৰা বি কনৌজ চি আহমেদনগৰ ডি লাহোৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধ আনসাৰ হ'ল অপচন চি আহমেদনগৰ আকবৰে দক্ষিণ ভাৰতৰ আহমেদনগৰ ৰাজ্যখন প্ৰথমতে আক্ৰমণ কৰিছিল অপচন চি হ'ল ইয়াৰ শুদ্ধ আনসাৰ পিছৰ প্ৰশ্ন সংখ্যা দৰ্শনৰ প্ৰৱৰ্তক কোন আছিল তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ আনসাৰ হ'ল অপচন চি কপিল মুনি
সংখ্যা দৰ্শনৰ প্ৰৱৰ্তক হ'ল কপিল মুনি। অপশ্যন চি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, ব্ৰহ্ম সিদ্ধান্ত গ্ৰন্থৰ প্ৰণেতা কোন? তলত অপশ্যন দিয়া আছে এ চন্দ্ৰগুপ্ত, বি ব্ৰহ্মগুপ্ত, চি তানহেন, ডি সমুদ্ৰগুপ্ত। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপশ্যন বি ব্ৰহ্মগুপ্ত। ব্ৰহ্ম সিদ্ধান্ত গ্ৰন্থৰ প্ৰণেতা হ'ল ব্ৰহ্মগুপ্ত। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, সেতুবন্ধ নামৰ কাব্যখনৰ ৰচক কোন? তলৰ অপশ্যনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপশ্যন বি প্ৰবৰসেন। সেতুবন্ধ নামৰ কাব্যখনৰ ৰচক হ'ল প্ৰবৰসেন। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। পিছৰ প্ৰশ্ন, দিল্লীৰ সিংহাসন আৰোহণ কৰা একমাত্ৰ মহিলাগৰাকী কোন আছিল? তলত অপশ্যন দিয়া আছে এ গুলবদন বেগম, বি নুৰজাহান, চি ফুলেশ্বৰী, ডি চুলতানা ৰেজিয়া। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপশ্যন ডি চুলতানা ৰেজিয়া। দিল্লীৰ সিংহাসন আৰোহণ কৰা একমাত্ৰ মহিলাগৰাকী হ'ল চুলতানা ৰেজিয়া। অপশ্যন ডি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। পিছৰ প্ৰশ্ন, চি ইউ কি গ্ৰন্থখনৰ লিখক কোন? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপশ্যন বি হিউৱেন চাং। চি ইউ কি গ্ৰন্থখনৰ লিখক হ'ল হিউৱেন চাং। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, ভক্তিবাদৰ প্ৰথম প্ৰকাশ ক'ত হৈছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপশ্যন ডি দক্ষিণ ভাৰতত। ভক্তিবাদৰ প্ৰথম প্ৰকাশ দক্ষিণ ভাৰতত হৈছিল। অপশ্যন ডি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, বংগদেশত দ্বৈত শাসন কোনে প্ৰৱৰ্তন কৰিছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপশ্যন এ ৰবাৰ্ট ক্লাইভ। বংগদেশত ৰবাৰ্ট ক্লাইভে দ্বৈত শাসন প্ৰৱৰ্তন কৰিছিল। অপশ্যন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। শেষৰ প্ৰশ্ন, বক্সাৰ যুদ্ধ কেতিয়া হৈছিল? তলত অপশ্যন দিয়া আছে এ 1757 খ্ৰীষ্টাব্দত, বি 1764 খ্ৰীষ্টাব্দত, চি 1857 খ্ৰীষ্টাব্দত, ডি 1771 খ্ৰীষ্টাব্দত। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপশ্যন বি 1764 খ্ৰীষ্টাব্দত। 1764 খ্ৰীষ্টাব্দত বক্সাৰ যুদ্ধ হৈছিল। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। তোমালোকে যদি ভিডিঅ'টো চাই আছা আৰু চাই অলপ হ'লেও উপকৃত হোৱা বুলি ভাবা, তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটোত যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।